দলে বলে হাজার হাজার এতিয়ালৈ আপুনি চাব বৰপেটা সদৰ টাউনৰ পৰা আহিবই পৰা নাই ইয়ালৈ। তথাপি আমি যিহেতু এটা টাইম নিৰ্ধাৰণ কৰি দিছে, আজি বৰপেটাবাসী ৰাইজে ইতিমধ্যে সিদ্ধান্ত দিছে, কিন্তু এখন আকৰ্ষণীয় যুঁজ হ'ব, শেষ হাঁহি দুলু আমি নামাৰিব, নিশ্চিত থাকক। থাকে মঞ্চে মঞ্চে ইমান চিঞৰ বাখৰ, জিন্দাবাদ শ্লোগান, তাৰপিছত নেতাৰ ভাষণ, মাইকৰ শব্দ, তাৰপিছত যদি মানুহটো টোপনি মাৰিব পাৰে সাংসদৰ মজিয়াত, তেওঁ আৰু এ চি ৰুমত কি কৰিব আপোনালোকে জানা আছে। তেখেতকতো এনাৰ্জি ড্ৰিংক খুৱাই মুখ্যমন্ত্ৰী চলাই আছে, এনাৰ্জি ড্ৰিংক খুৱাই লৈছে, কিমান দিন খুৱাব বেচাৰা, তেওঁ খেলিব মনে নাই, দুখ লাগে ফণীন্দাৰ অৱস্থা মোৰ দেখিলে, খেলিব মন নাই, জোৰ জবৰদস্তি মানুহটোক এনাৰ্জি ড্ৰিংক খুৱাই খুৱাই খেলিবই লাগিব বুলি কৈছে 7 তাৰিখলৈ। গতিকে তেনে এগৰাকী জ্যেষ্ঠ ব্যক্তিক বৰপেটা ৰাইজে বাকী ৰাইজক সাংসদ কৰি কাৰণে সমষ্টিটো আৰু 20 বছৰলৈ পিছুৱাই লৈ যাব খোজা নাই। আৰু এইবাৰ ৰাজনীতি বুলি ক'লে অসমৰ যুৱ প্ৰজন্মৰ ঘৃণা ভাৱ উপজিছে। এই বৰপেটাৰ যুৱ প্ৰজন্ম এইবাৰ এটা ৰাজনৈতিক সমীকৰণ সলনি কৰি দেখাব যে ৰাজনীতিবিলাক যেতিয়া বেয়া হয় যুৱ প্ৰজন্মই কি কৰিব পাৰে বৰপেটাৰ ফলাফলে প্ৰমাণ কৰিব। আচলতে এইবাৰ কংগ্ৰেছ, এনচিপি, বিজেপি আৰু বিভিন্ন দলৰ মাজত মই এটা কথা মই বুজি নাপাওঁ, কংগ্ৰেছে আক্ৰমণ কৰিব লাগে বিজেপিক বা অসম গণ পৰিষদক, বা অসম গণ পৰিষদে আক্ৰমণ কৰিলে কংগ্ৰেছক, গোটেইকেইটা তিনিটা পাৰ্টীৰ লক্ষ্য দুলু আহমেদ। তাতে আপোনালোকে বুজি যাব লাগে যে যুদ্ধখন দুলু আহমেদৰ লগতে আছে। ৰাষ্ট্ৰীয় দল, ডাঙৰ দল, তেখেতসকল 150 বছৰ কয়, কোনোবাই 70 বছৰ কয়, কোনোবাই 30 বছৰ কয়, মইতো সৰু মানুহ ভাই, সৰু প্ৰাণী, তিনিটা দলৰ লক্ষ্য মই কি হৈছোঁ মই বুজি পোৱা নাই, কিন্তু মই ভাল পাইছোঁ যে তেখেতসকলে মোকে প্ৰতিদ্বন্দ্বী বুলি ধৰি লৈছে তিনিটাই, গতিকে সেই সেই ঠাইটো মই মাৰিম। আৰু বৰপেটাৰ সমীকৰণ সলনি হৈছে এইবাৰ, বৰপেটা যি বৰপেটা সমষ্টি 20 বছৰে পিছুৱাই গৈছে, ৰাইজে আৰু বিচৰা নাই যে ফণীভূষণ চৌধুৰী ডাঙৰ তেখেতক সন্মান দিব, সন্মান মানে তেওঁ যে নাযাওঁ নাযাওঁ কৈছে সেইটো সন্মান, আৰু ভোটদান মোৰ পক্ষ, মোৰ পক্ষত থাকিব একেবাৰে নিশ্চিত। মূল যুঁজ বুলি ক'লে ধৰি লওক ইয়াতেতো চাওক যিকোনো প্ৰতিযোগিতাত এজন প্ৰথম দ্বিতীয় থাকেই, সেইফালৰ ফণীভূষণ আৰু দুলু আহমেদৰ মাজত মূল যুঁজখন হ'ব আৰু প্ৰায় 1 লাখৰ ওচৰত মই জয়লাভ কৰিম। আৰু কংগ্ৰেছ আৰু CPMৰ কথা যে কৈছে, তৃতীয় চতুৰ্থ স্থানত প্ৰায় 3 লাখ 4 লাখৰ ভোটৰ ব্যৱধান থাকিব, নহ'লে দুলু আহমেদে ৰাজনীতিয়ে নকৰে, ফেক্টৰে নহয় বুলি ক'লোঁ মই, ফণীভূষণটো ফেক্টৰ হ'ব বুলি কৈছোঁ যে প্ৰতিদ্বন্দ্বিতা হ'ব, মই 1 লাখৰ ভোটত জয়লাভ কৰিম। কিন্তু কংগ্ৰেছ, যি কংগ্ৰেছে গোটেই বৰপেটাবাসী ৰাইজৰ কেৱল ভোটটো ল'লে ঠগাই গ'ল, কাৰণ ইয়াতেতো বেলেগৰ সাংসদ নাছিলে, বেছি সময় কংগ্ৰেছৰ আছিলে, আৰু যি এতিয়া কি হৈছে প্ৰতিটো দলত বিসম্বাদ হৈছে, বিজেপিৰ বিসম্বাদ হৈছে যে এই ছিটটো বিজেপিয়ে কি অগপ কৰি দিলে, এই বিসম্বাদী ভোটটো দুলু আহমেদে পাব। অসম গণ পৰিষদৰ জ্যেষ্ঠসকল বঞ্চিত হোৱাৰ পাছত ফণীভূষণ চৌধুৰী নেখেলা পাৰ্টীগৰাকীক যেতিয়া দিলে, অসম গণ পৰিষদ বিসম্বাদ হৈছে, বিসম্বাদী ভোট দুলু আহমেদে পাব। কংগ্ৰেছৰ বিসম্বাদ এটা চৰিত্ৰ নেতাসকলৰ, UDFএ নেখেলো বুলি কৈছে, দুলু আহমেদক মুকলি সমৰ্থন দিম বুলি কৈছে, আৰ এছ এছৰ ভিতৰৰ ভিতৰত সমৰ্থন দিম বুলি কৈছে, মোকতো ইমান সমৰ্থন নালাগে, যাৰ বাবে মই নিৰ্দলীয়ভাৱে খেলিছোঁ আৰু মোৰ লগত দলো নাই, মোৰ লগত দালালো নাই, যাৰ বাবে ৰাইজ মোৰ লগত আগুৱাই আহিছে। মুখ্যমন্ত্ৰীৰ মানুহ মই ক'লোঁ কি, মই যিদিনাখনে বৰপেটাবাসী ৰাইজে সাংসদ কৰি মোক পঠিয়াব, মুখ্যমন্ত্ৰী যিটো বৰপেটাবাসী বাংলাদেশী বুলি কয়, আপোনালোক সাংবাদিকসকল বাংলাদেশী নেকি, বাংলাদেশী নহয়, এই শব্দটো মই বন্ধ কৰাই দিম। আৰু মুখ্যমন্ত্ৰীৰ লগত মোৰ প্ৰথমৰ পৰা প্ৰতিদ্বন্দ্বিতা আছে, যাৰ কাৰণে মোৰ সমষ্টিটো হাজো সমষ্টি যিটো বৰপেটাত অন্তৰ্ভুক্ত হৈছে, মুখ্যমন্ত্ৰী গম পায় যে 26ত দুলু আহমেদ জয়লাভ কৰিব, যাৰ কাৰণে অনুসূচিত জাতি কৈছে, এতিয়া ভাল বেয়া ৰিজাল্ট আপোনালোকে তাতে ওলাই লওক, মোৰ লগত যদি মুখ্যমন্ত্ৰী ভাল থাকিলে হয়, মোৰ নিজৰ হাজো সমষ্টিটো অনুসূচিত জাতিৰ বাবে সংৰক্ষণ কৰিলে, এইটো ভাল বুজায় নে বেয়া বুজায়, এইবিলাক কংগ্ৰেছৰ প্ৰচাৰ। আৰু সেই কংগ্ৰেছৰ 90% নেতা মুখ্যমন্ত্ৰীৰ গোলামী কৰি আছে বুলি ক'ম, চাকৰামী কৰি আছে বুলি ক'লেও ভুল নহয়, যিসকলক গাত লাগে লাগি মইতো স্পষ্ট কাৰা কথা কওঁ, সকলোৱে জানে, জাহাজ হ'ব বুলি মই 100 বাৰ কৈ আছোঁ, প্ৰতীক চিহ্ন জাহাজতে খেলিব নহয়, জাহাজটোতো এইটো নিৰ্দলীয় চিম্বল, আপোনালোকে আজি গধূলিৰ ভিতৰত গমে পাই যাব দুলু আহমেদে জাহাজৰ প্ৰতীকতে খেলিব, লুণজিটো কৈ জাহাজৰ মালিক নহয়, জাহাজৰ মালিক অসমৰ ৰাইজ হয়, বৰপেটাবাসী ৰাইজ হয়, আৰু খন্তেক সময়ৰ পিছতে গম পাব দুলু আহমেদৰ প্ৰতীক জাহাজে হয়, মোৰ জাহাজে পাৰ পাব, লুণজিটো কৈ পানীত ডুবিব জাহাজখন।